হেল্ল গাইজ, কি খবৰ? সকলো ভালে চলে নহয়? আৰু বৰ্তমান মোৰো ভালেই। মোৰ আনটি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এই ব্লগটো মানে আৰম্ভ হওঁতে প্ৰায় বহুত দেৰি হ'ল, 1:30 বাজিলেই। মোৰ হাজবেণ্ড অৰুণাচলৰ পৰা আহি মাত্ৰ পাইছেহে, চ' তেওঁৰ কাৰণে ভাবিলোঁ চিকেন আৰু অকণ পোলাকে বনাওঁ। চ' সেইবুলি ভাবি আপোনালোককো দেখাম, অকণমান সেইটোকে শ্বেয়াৰ কৰিম বুলি আহি গ'লোঁ আৰু আপোনালোকক দেখাবলৈ। চ' ব্লগটো মই আজি শেষ কৰিব নোৱাৰোঁ, কাইলৈ চানডে আছে, কাইলৈও কিবাকিবি বনাম স্পেচিয়েল। চ' কণ্টিনিউ কৰি থাকিব। চ' এতিয়া মই এইখিনি আপোনালোকক দেখাই লওঁ কি কি ৰেডি কৰি থৈছোঁ, চ' আহকচোন। গাইজ, ইয়াত গোটেই যিমানখিনি মছলা দিব লাগে, জিৰা, ধনিয়াৰ পৰা আদি কৰি জালুকৰ গুড়ি, লাল মিৰ্চ কালাৰ, নিমখ, হালধি সকলোবিলাক মই দি দিছোঁ, নহৰু আদাৰ সৈতে। এতিয়া অকণমান সময় মই মেৰিনেট কৰি, মানে অলপ সময়ৰ কাৰণে ৰাখি থৈ দিম আৰু, তাৰপিছত মই বনোৱাটো আৰম্ভ কৰিম। সেইখিনি জানেই সকলোৱে, আজি একদম চিম্পুলকৈ বনাম আৰু, দেশী ষ্টাইল মানে চিকেন কাৰী। চ' এতিয়া মই এইখিনি মিলাই থওঁ। এইকেইটাও দি দিছোঁ, লং ইলাচি, ডালচেনি আৰু জালুক। এইফালে কেৰাহীত তেল দি দিলোঁ। দি দিছোঁ এইকেইটা, লগতে পিঁয়াজ। পিঁয়াজখিনি ভাজি হ'ল, এতিয়া চিকেনখিনি মই ভাজি দিলোঁ ইয়াতে। একদম চিম্পুলকৈ বনাইছোঁ, লগত বিলাহী অকণমান দি দিছিলোঁ কাটি। গাইজ, চিকেনখিনি এইফালে হৈ আছে আৰু এইফালে ধাৰা ৰিফাইন অকণ দি এইফালে পোলাওকেইটা আৰম্ভ কৰিছোঁ। এই গোটেইখিনি গাজৰৰ বিন সকলোবোৰ ৰেডি কৰি ল'লোঁ, ইলাচি, ডালচেনি, আদা, তেতেল ল'লোঁ, ঘি অকণমানো দি দিছোঁ লগত, এই পিঁয়াজ দি পূৰা ফটাফট ফ্ৰাই কৰি আছোঁ, অকণমান চেনিও দিছোঁ লগত, তাৰপিছত এই চব্জিখিনি দি দিছোঁ। একদম ফটাফট কৰিছোঁ কামখিনি, হাতৰ পৰা একদম পৰি যাব ধৰিছিলে হেতাখন। ফাৰ্ষ্ট তেজপাত অকণো দি দিছোঁ লগত, সেয়া আৰু, বিশেষ একো বনোৱা নাছিলোঁ। এই জহা চাউল, প্লেইন পোলাও, এইখিনি চিকেন পোলাও বুলি নহয় আৰু, চিকেনখিনি এক্সট্ৰাকৈ বনাইছোঁ। চ' মোৰ বেটাই খাব ভাল পায়। চাউলৰ মানে ওচৰৰ পৰা আনি দেখাইছোঁ, ইয়াৰ পোলাওখিনি মই চাউলখিনি পৰা ফ্ৰাই কৰি আছোঁ, চব্জিখিনি দি পেলাই চিকেনখিনি পৰা ফ্ৰাই কৰি আছোঁ লাহে লাহে। যিটো পিঁয়াজৰ পানী, নহৰু পানী তাতে লাগিছে, মই যিহেতু গেছটো একদম কম ফ্লেমত ৰাখিছিলোঁ। গাইজ, এইফালে পোলাওখিনি একদম ৰেডি হৈ গ'ল, পানী চানী দি একদম পূৰা লৰাইছোঁ আৰু, গোন্ধটো ভাল আহিছে, ধুনীয়াকৈ পানীকণ দি দিছোঁ, গৰম পানী অকণমান। এইফালে চিকেনখিনি হৈ আছে, চিকেনখিনি লাহে লাহে কমি আছে আৰু, দেখাততো খুব ধুনীয়া লাগিছে একদম চিকেনখিনি। গাইজ, এয়া মোৰ চিকেন হৈ আছে, চিকেনখিনি ৰেডি হৈ গ'ল, একদম ধাবা ষ্টাইল চিকেন কাৰী, আৰু লগত ইয়াৰ পোলাওখিনিও ৰেডি হৈ আছে, দেখিছেনে? চ' এতিয়া মই এখেতলোকক দি লওঁ, আৰু এয়া মোৰ একদম চিম্পল দেশী ষ্টাইলত চিকেন কাৰী ৰেডি হৈ গ'ল গাইজ, লগতে পোলাওখিনিও হৈ গ'ল, খোৱা বোৱাখিনি আৰু নেদেখাওঁ। চ' এতিয়া মই এখেতলোকক দি লওঁ, মোৰ বেটা, হাজবেণ্ড সকলোকে দি লওঁ। চ' গাইজ, মোৰ খোৱা বোৱাখিনিয়ে কমপ্লিট হৈ গ'ল, দেখিলে পোলাও আৰু লোকেল চিকেন এখন বনালোঁ। চ' ভিডিঅ'টো আজি মই ইমানত সামৰণি নকৰোঁ, কালি আকৌ নেক্সট ভিডিঅ'ত কি বনাম কি কৰিম দেখাম, কালি যিহেতু চানডে, চ' ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব। গাইজ, মোৰ আনটি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ, কালি ব্লগটো শেষ কৰিব নোৱাৰিলোঁ, চ' আজি চানডে, ৰাতিপুৱা ব্ৰেকফাষ্ট এতিয়া ঘুগুনি বনাই আছোঁ,
একদম পেনখন বহাই থৈছোঁ ৰুটিৰ কাৰণে এটা মুঠিয়ে থৈছোঁ লাডুকেইটা কৰি লৈছোঁ আৰু একদম মজা আছে ৰুটিখন বেলি পেলাই এতিয়া একদম গৰম গৰম পৰঠাকেইখন বনাই ল'ম মই এইফালে ঘুগুনি ৰেডি হৈ আছে কাষত পূৰা কেইখনমান বেলি লওঁ বেলি বেলি ভাগলৈ যায় ৰাতিপুৱা একদম বৰ পটাপট হয় কামবিলাক একদম অকণমান ৰিফাইন অকণ দি দিম পাতলাকৈ পৰঠাখনৰ ৰিফাইন অকণ দিলে ভাল লাগে খাবলৈ ঘুগুনিৰ লগত পৰঠা সদায় লুচিও ভাল নালাগে কেতিয়াবা চানডে দিন পৰঠা আৰু ঘুগুনি খায়ো ভাল লাগে বেটাহঁতে ভালো পায় তেনেকৈ খায় এতিয়া পটাপট বনাই লৈছোঁ মই আৰু ইয়াৰ চাওকচোন গাইজ পৰঠাখন একদম বনাই লৈছোঁ বৰ বেছি ডাঙৰো কৰা নাই বেটাই বৰ ডাঙৰকৈ ভাল নাপায় সেইকাৰণে সৰুকৈ অকণমান বনাই লৈছোঁ কেইবাখনো তেনেকৈ লগতে বনাই লৈছোঁ লগত মোৰ মিষ্টাৰো খাব যে সেইকাৰণে দুইটালৈ বনাই লৈছোঁ আৰু ইয়াৰ ঘুগুনিখিনি লগতে বনাই আছোঁ গাইজ এতিয়া মই ঘুগুনিখিনি বাঢ়ি লওঁ তাৰপিছত পৰঠাকেইখন একেখন থালিতে লৈ ল'ম ধুনীয়াকৈ সজাই লওঁ গৰম গৰম ঘুগুনি খোৱা আমেজটোৱে বেলেগ পৰঠাৰ লগত এয়া পৰঠা আৰু ঘুগুনি ৰেডি হৈ গ'ল মোৰ এয়া গাইজ ভাঙন মাছ তিনিটা আনিছিলে প্ৰায় ডাঙৰেই আছিলে এপোৱা ওপৰতে হ'ব তাকে বনাম ভাঙন মাছ ছজনাৰ লগত বনাম সৰিয়হ দি পেলাই খুব ধুনীয়া এটা একদম ৰেচিপি গাইজ বিৰাটেই সুন্দৰ ৰেচিপি ছজনাকেইডালো কিমান কোমল সৰু সৰু বিৰাট ভাল লাগিব বনালে মানে খায়ো ভাল লাগিব চাই থাকিব ভিডিঅ'টো ৰেচিপিটো মানে এয়া ক'লা সৰিয়হ বগা সৰিয়হ মই তিয়াই থৈছিলোঁ অলপমান সময়ৰ আগতে চ' এইখিনি গ্ৰাইণ্ড কৰি ল'ম আৰু কি কি লাগে দেখাই আছোঁ এয়া ছজনাখিনি কাটি ধুই মেলি ৰেডি কৰি থৈছোঁ আলু কাটি ল'লোঁ এনেকৈ ডাঙৰকৈ পিঁয়াজ নহৰু জলকীয়া এইখিনি পেষ্ট কৰিবৰ কাৰণে গাইজ আৰু লগত দুটা বিলাহী বিলাহীটো কাটিয়ে দিম বাৰু এইফালে এতিয়া কেৰাহী বহাই থৈছোঁ মাছ ফ্ৰাই কৰিবলৈ এইখিনি মাছ কাটি বাছি ৰেডি হৈ গ'ল জলকীয়া দি মই আগতে এইখিনি পেষ্ট কৰি থৈ দিওঁ তাৰপিছত পিঁয়াজ আৰু নহৰুখিনি একেলগে কৰি দিওঁ এইখিনি পেষ্ট বনাই হৈ গ'ল এই আলুকণ প্ৰথমতে ফ্ৰাই কৰি লওঁ ফ্ৰাই কৰি ল'লে অলপমান সুবিধা হ'ব সিজিবলৈ মাছ ফ্ৰাই ৰেডি হৈ গ'ল এয়া অলপমান সৰিয়হ তেল দি দিছোঁ আঞ্জাখন বনাবৰ কাৰণে লগতে কলা জিৰা কেইটামান দি দিছোঁ আৰু পেষ্ট কৰি থোৱা পিঁয়াজ নহৰুখিনি একদম এয়া সুন্দৰভাৱে পিঁয়াজখিনি পূৰা ধুনীয়াকৈ হৈ আছে আলুখিনি গাইজ ফ্ৰাই কৰি ৰাখি দিলোঁ এতিয়া মই অলপমান হালধি দি দিম দিম অকণমান লাল মিৰ্চ কালাৰটো কালাৰটো দিলে দেখিবলৈও ধুনীয়া লাগে আৰু মানে
বেলেন্স তো মানে একদম স্বাদর মানে একদম ধুনিয়া হয়ে থাকে আর নিমখ দিলো এ গাইজ তারপর অকমান চেনি দিছো এতিয়া এয়া কাটি থোৱা টমেটোখিনি দি দিছোঁ আৰু মই এই বিলাহী গুটি সদায় পেলাই দিওঁ আৰু এনেকৈ আপোনালোকে যদি খোৱা নাই চব নাই সিহঁতি মাছ খাই চাব ডাঙৰ মাছৰ ৰৌ বাহু সকলো মাছৰ লগতে খাব পাৰে মই আকৌ বোলো ভাঙন মাছৰ লগতে বনাম বুলি ভাবিলো কাৰণে মই বোলে খাবলৈ চেষ্টা কৰি দিওঁ আৰু মই অকণমান ইয়াত গোটা নহৰু দি দিছোঁ ইয়াতে গাইজ এতিয়া ছজনাখনেও দি দিম ভাল ধৰে লৰাই থাকিম অকণমান চিজিলে আৰু পানী কণ দিবই লাগিব নহয় জানো দেখিছেনে কিমান ধুনীয়া লাগিছে দেখাত আৰু ছজনীখিনি বিৰাট কোমলীয়া হৈ আছে মোৰ কোমলীয়া ছজনী খাই বিৰাটেই ভাল লাগে সেইটো কাৰণে মাছৰ লগত বনাম বুলি ভাবিলোঁ ঢাকনখন আঁতৰাই দিলোঁ পেষ্ট কৰি থোৱা সৰিয়হখিনি গাইজ মই দি ল'লোঁ এতিয়া যিহেতু ছজনাখিনি অলপমান ভাজি ল'লোঁ সেই পিঁয়াজৰ পেষ্টটোৰ লগত এতিয়া সৰিয়হখিনি মই পিছত দি দিছোঁ এনেদৰেও খাই যাবচোন গাইজ ইয়াতে ভাল পাব ইয়াৰ সোৱাদটো অকণমান বেছিহে ভাল লাগে খাবলৈ এতিয়া ভালদৰে লৰাই লৰাই অকণমান সময় আকৌ মই ঢাকন লগাই থৈ দিম দেখিবলৈ কিমান ধুনীয়া লাগিছে চবচোন গাইজ বিৰাট এটা সুন্দৰ ইউনিক ৰেচিপি এইটো এতিয়া আকৌ অকণমান মই ঢাকন লগাই থৈ দিম সৰিয়হখিনি দিবই দেখিছে গাইজ এতিয়া মই আলুবিলাকৰ দি দিম ছজনীখিনি কোমলে এতিয়া মই পানী অকণমান দিয়ে দিম এতিয়া অকণমান পানী দি দিম আৰু অকণমান দি দিম গাইজ মাছখিনি দিবলৈ আছে নহয় সেইটো কাৰণে আৰু অলপমান লাগিব এতিয়া উতলি আছে গাইজ এতিয়া মাছখিনি দি দিছোঁ দহৰ দহৰকৈ এটা বিৰাট সুন্দৰ মানে ৰেচিপি গাইজ খাই চাব মোৰ মায়ে বনোৱা ৰেচিপি এইটো চ' আজি ময়ো বনাই দেখালোঁ আপোনালোকৰ ওচৰত আৰু ধনিয়া পাতিৰ সৈতে বেঙেনা অকণ ধৰিছিলোঁ গাইজ ছানডে স্পেচিয়েল বুলি সেয়াই আছে আৰু মাছৰ আঞ্জাখন আৰু লগত চালাড এটা কৰিম আৰু এখন দিম চ' গাইজ মোৰ মাছৰ এই সুন্দৰ ৰেচিপিটো কমপ্লিট হৈ গ'ল চ' গাইজ মই খোৱা বোৱাখিনি সামৰণি মাৰিলোঁ আৰু কালিৰ পৰা যিখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ ৰেচিপিসমূহ কেনেকুৱা লাগিলে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব চ' ভাল লাগিলে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব সকলো ভালে থাকিব সুস্থ থাকিব আজিলৈ ইমানটোৱে সামৰিছোঁ বাই বাই